গুচি গ'ল ভবা নাছিলোঁ তেনেকুৱা হ'ব খালি ভাবি থাকোঁ তাৰ গাটো বেয়া হৈ থাকে এনেকুৱা এজন মানে সৰ্বকালৰ এনেকুৱা এজন শিল্পীৰ লগত যে একেলগে কাম কৰিব পাইছিলোঁ বন্ধুত্ব আছিলে সেইটোৱে বহুত ডাঙৰ কথা প্ৰথমতে শুনোতে হতভম্ব হৈছোঁ আৰু নহয় লাগিছে তাৰ ফোন কৰিছোঁ তালৈ ফোন কৰিছোঁ কথাবোৰ হয়নে নহয় সুধিবলৈও ভয় লাগিছে চিন্তা লাগিছে যেতিয়া কথাটো হয় বুলি মই টিভিত আৰু বেলেগ নিউজ চেনেলতো দেখিলোঁ দেখি পেলাই মই তেতিয়া ভাবিছোঁ যে কথাটো সত্য আৰু মানে সি অত্যুৎসাহী অলপ সি মানে এইবিলাক ষ্টাণ্ট টাইপৰ কামবোৰ কৰি থাকি ভাল পায় মই তাৰ ষ্টুডিঅ'ত গৈছোঁ দেখিছে ওপৰৰ পৰা এই যে কিবা পাখি হেৰি লগাই জঁপিয়াই দিয়ে সেইবিলাক কৰে কিবা কিবি কৰে বাহিৰলৈ গ'লে সেইবিলাক কৰি থাকে সেয়া গ'লগৈ জুবিন গাৰ্গ ক্ষতি নেকি বুলি প্ৰশ্ন এটা অৱতাৰণা হ'বই নালাগে আৰু সেইটো আৰু অসমত তেনেকুৱা শিল্পী শতিকাত এবাৰ দুবাৰ ক'ৰবাত জন্ম হয় ভূপেন্দ্ৰৰ পাছত ইমানখিনি গীত মাত ইমানখিনি প্ৰতিভাধৰ এজন শিল্পী অকল অসমীয়া গানেই নহয় তেওঁ ভাৰতৰ কিমান ভাষাৰ গীত গাইছে তেওঁ কিমান হেৰি কৰিছে সেইকাৰণে এনেকুৱা শিল্পী বাৰে বাৰে জন্ম হোৱাটো ডাঙৰ কথা আৰু ইমান কম সময় মাত্ৰ 30-35 বছৰৰ কাৰণে তেওঁ সংগীত শিল্পী হিচাপে কাম কৰিছে সিমানখিনি সময়ত তেওঁ কিমান কাম কৰি পেলালে জন্ম মৃত্যু এইবিলাক ওপৰৱালাৰ হাতত কিন্তু তাক বেছি মৰম কৰাৰ কাৰণে মানুহবোৰে চবেই যে ভাল পায় সেইকাৰণে কি ঠিক বেছি মৰমত মুখ লাগে বুলি কয় যে সেয়াই হোৱা নিচিনা হ'ল আৰু স্বাধীন চেতিয়া মন এটা আছিলে আৰু অসমৰ প্ৰতি অসমৰ কাম কৰা মন অসমৰ কামখিনি কৰা মন সেইকাৰণে তেওঁ অসমতে বিশেষভাৱে থাকি গ'ল আৰু তেওঁ যদি মুম্বাইত খোপনি পুতু বুলি কোৱাহেঁতেন তেওঁ যিটো মাত আছিলে বহুৱে সুযোগ আৰু তেওঁ গান হিট কৰিও দেখাইছে না কিমান গান হিট কৰি দেখাইছে তেওঁ সুবিধাবাদী হোৱাহেঁতেন তাত থাকি লৈ পেলাই অসমৰ ভাৰতৰ বিশ্বতে ঘূৰি থাকিলে সি অসমখনকে খামুচি বেছিকৈ শেহতীয়াভাৱে হেৰি কৰিলে অসমৰ কাৰণে কৰিবলৈ চেষ্টা কৰিলে অসমৰ চিনেমা উদ্যোগৰ কাৰণে চেষ্টা কৰিলে থিয়েটাৰৰ কাৰণে কৰিলে অসম ভ্ৰাম্যমাণ থিয়েটাৰ বাকীখিনিতো সংগীতৰ কামখিনি আছেই